চাবৰবাসী সকলো উপস্থিত হৈ আৰু দেখিছে সমূহ ৰাইজৰ সমাগম কিমান জুবিনদাৰ কাৰণে আজি তেখেতৰ যি শোভাযাত্ৰা যাতে যি এই দুৰ্ঘটনা শুনি আজি তেখেতে যিটো আমাৰ হৃদয়ত মৰম চেনেহ গীতেৰে যি আমাক আনন্দিত আজি যি হৃদয়ত মানে এনেকুৱা ধৰণৰ এটা প্ৰত্যেকজন জনগণে আজি এই হৃদয়ৰ পৰা কান্দি ভাগি পৰিছে। তেখেতৰ এনেকুৱা এটা আমি ভবা নাছিলোঁ ভৱিষ্যত এনেকুৱা এটা আমি হঠাৎ আমাৰ হীৰা মুঠু আমাৰ অসমৰ গৌৰৱ আমি হেৰুৱাই দিম বুলি ভবা নাছিলোঁ। ইয়াত সেইকাৰণে বিভিন্ন প্ৰান্ত আমি অকণ চাবুৱাৰ সকলো দেখাইছোঁ। এনেকুৱা এটা ৰাস্তা নাই, ৰাস্তা ঘাট নাই যে তেখেতৰ প্ৰত্যেকটো ৰাস্তাতে কেইজনমান হ'লেও শ্ৰদ্ধাঞ্জলি জ্বলাই আছে। ইয়াৰ দিয়াৰ চাকি সকলো জেগাত যি জুবিনদাৰ আশাৰ আছিল সেই গীতেৰে সকলো তেখেতৰ আত্মা সুখৰ কাৰণে যি তেখেতৰ অনুভৱ আছিল সেই ভাৱেৰে তেওঁ গীতেৰে সকলো শান্তি দিবলৈ সকলো ৰাইজ ওলাই আহিছে। আৰু বিভিন্ন দেশত আমি আজি যদিও আমাৰ চাবুৱাবাসীৰ ইয়াৰ বিভিন্ন অসমবাসী সকলোতে আমি নিউজ চেনেলত আপোনালোকে দেখা পাই আহিছে তেখেতৰ যি আমি কাণ্ড কৰিলে বুলি আমি শুনা পাইছোঁ সঠিকতে, কিন্তু সেয়ে হ'ব নালাগিছিলে। উচিত বিচাৰ তেখেতলোকৰ প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ হাতত গৈছে। আৰু আমাৰ অসমৰ আমাৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে যিখিনি আজি কথা দিছে তেখেতৰ লগৰ ওপৰত চিৰবিয়া হ'ব আৰু উচিত বিচাৰ কৰিব। আমি সেয়াই কামনা সকলো অসমবাসী ৰাইজৰ। বেছি আমি বহলাই কথা কোৱাৰ অভ্যাস নাই। তেখেতৰ আজি যি তেখেতৰ গীতেৰে যি আমাৰ চাবুৱা মেয়াৰ মেলি পথাৰ ইয়াত শ্ৰদ্ধাঞ্জলি তেখেতক আহিছে। আৰু জুবিনদা সঁচাকৈ কেতিয়াও যাব নোৱাৰে, সঁচাকৈ আমাৰ মাজত আছে। সকলো অসমীয়া ভাৰতবৰ্ষত নেলাগে এই পৃথিৱীত সকলো মানুহৰ দেহে প্ৰাণে জুবিনদা আছে। তেখেতৰ আজি এই যিহেতু ৰাইজে প্ৰমাণ কৰি তুলিছে চাওক তেখেতৰ হৃদয়ৰ প্ৰাণে কিমান ভাল পোৱা জুবিনদা। আজি আমি যদিও মানুহৰ বহুত জনজাতিও কৈছে, যদিও আমাৰ ঘৰৰ এজন ব্যক্তি ঘৰুৱা একেবাৰে মানুহ মৰিলে নেকি তেনেকৈ কালি লাইন ফালে ওলাই গৈছোঁ, কালি লাইনতো কৈছে আমাৰ কৈছোঁ এনেকুৱা লাগিছে নহয় জুবিন আমাৰ একদম ঘৰৰ মানুহ মৰিলে। লাইনত যদি তেনে কথা লাইনবিলাকতো প্ৰকাশ কৰিছে তেনেহ'লে আপোনালোকে আৰু ক'বলগীয়া কোনো ভাষাই নাই। আমাৰ যিহেতু আজি তেখেতৰ যিমানখিনি গুণাগুণ আমি কোনো অসমীয়া জাতিয়ে আজি পাহৰিব এটা নোৱাৰা। আৰু কথা এই জন্ম পৰা অহা জন্ম লাগে জনমে জনমে জুবিনদা জীয়াই থাকিব। অনুৰাগী জুবিনদাক আমি বহুত ভাল পাওঁ, সদায় ভাল পাই থাকিম। জুবিনদাক কেতিয়াও আমি মৰিব নিদিওঁ, মৰি যোৱা নাই আমাৰ মাজত জুবিনদা সদায় জীয়াই আছে আমাৰ মাজত। আৰু আমি সদায় জুবিনদাক জীয়াই ৰাখিম। আৰু জুবিনদা হৈ আমি যি কৰিব লাগে সকলো কৰি আছোঁ। আৰু জুবিনদাক আমি বহুত ভাল পাওঁ, বহুত বিশ্বাস কৰিব পৰা নাই আৰু বিশ্বাস নকৰোঁ। আমাৰ মাজত জুবিনদা আছে এতিয়াও জীয়াই, আৰু আমি জুবিনদাক আমি এতিয়াও জীয়াই ৰাখিম। আমি আমাৰ জুবিনদা ন ৰূপত আহিব, এতিয়া ন ৰূপত আহিব জুবিনদা। এয়া চাওক আপুনি জুবিনদা ন ৰূপত আহিছে, ন ৰূপত জুবিনদা আহিব আৰু আহিব। জুবিনদা বেলেগ কোনোবা নহয়, আমাৰ জুবিনদা নিজৰ হয় আমাৰ। জয় জুবিনদা, জয় জুবিনদা।
পইচাও দিম মই টকা আমি এতিয়াও যে গ'ল বুলি আমি আমাৰ মাজত আছে আমাৰ লগৰ লাগি আমি নমৰালৈকে জুবিনদাৰ গান শুনিয়েই থাকি গ'ল বুলি আমি এতিয়াও ভবাই নাই তাকেতো আছে জীয়াই আছে জয় জুবিনদা জয় জুবিনদা কম আছে আনিলে নাচে গানে অভিনৱ কত কত ছন্দে তুমি শুবা অসমীৰে তুমি শুবা সৃষ্টিৰে জয়া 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 তুমি শুবা অসমীৰে তুমি শুবা সৃষ্টিৰে তুমি প্ৰকাশ মুকুতিৰে খচানি ভাজ সপোনৰে তুমি সহ জীৱনৰে মৰণকো জিনিবলে তুমি পোহৰ যুগে যুগে নানা জাতি নানা ৰূপে ৰূপে ৰখে নাচে গানে অভিনৱ কত কত ছন্দে তুমি শুবা অসমীৰে তুমি শুবা সৃষ্টিৰে জয়া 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 ইয়াৰ ঠাই ঠাই প্ৰতীক জেগাতে আমাৰ অসমৰ চুকে জানে জুবিনদাৰ কাৰণে যিহেতু হলিউড তেখেতলোকে যি ৰাইজত এনেকুৱা এটা ঠাই নাই যে জুবিনদাৰ কাৰণে এটা কোনো ঠাই ক'ব নিদিছে মই ঘৰলৈ আহি আছোঁ